हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोকে চাইছে rzktutorial আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে ষ্টেট বেংকৰ এটা ভয়ানক বিপদৰ কথা আৰু এইটোত কি কৈছে যে 30 নৱেম্বৰৰ ভিতৰত জমা কৰিব লাগিব এই বিশেষ প্ৰমাণপত্ৰ অন্যথা উলিয়াব নোৱাৰিব দন হয় ফ্ৰেন্ড এইটো কথা সত্য আপোনালোকৰ যদি ষ্টেট বেংকৰ একাউণ্ট আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ চাবলৈ একান্ত জৰুৰী কিয়নো আপোনালোকৰ এটা ডকুমেন্টছ বিচাৰিছে আৰু যদি সেই ডকুমেন্টছটো আপোনালোকে আপডেট নিদিয়ে বা বেংকত যদি জমা নিদিয়ে তেতিয়াহ'লে আপোনালোকে 30 নৱেম্বৰৰ পিছত আৰু আপোনাৰ ষ্টেট বেংকৰ পৰা ধন উলিয়াব নোৱাৰিব বা আপোনাৰ পইচা উলিয়াব নোৱাৰিব আহক চাই লওক কি কৈছে এই ভিডিঅ'টো তাৰ আগতে আৰু এটা আপোনালোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'বিলাক এটা কৰি লাইক কৰি দিব কিয়নো আপোনালোকৰ এটা লাইকে আমাক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো ইয়াত চাওক কি কোৱা হৈছে যে ইয়াত কোৱা হৈছে যে ভাৰতীয় ষ্টেট বেংকে টুইটৰ জৰিয়তে এক জৰুৰী ঘোষণা কৰিছে যে ভাৰতীয় ষ্টেট বেংকে কৰা এই টুইট অনুসৰি অহা 30 নৱেম্বৰৰ ভিতৰত সকলোৱে লাইফ সাৰ্টিফিকেট অৰ্থাৎ জিআই থকাৰ প্ৰমাণপত্ৰ ষ্টেট বেংকত জমা দিব লাগিব অন্যথা একাউণ্টৰ পৰা ধন উলিয়াব নোৱাৰিব হয় ফ্ৰেন্ড এইটো কথা সত্য লাইফ সাৰ্টিফিকেট আপোনাৰ জমা দিব লাগিব তাওক চাও লাইফ সাৰ্টিফিকেটটো কি আপোনালোকে যে জিআই আছে হেইটোৰ প্ৰমাণপত্ৰ আপুনি কেনেকৈ জমা দিব হেইটোৰ সবিশেষ কি কৈছে ইয়াত চাই লও তাৰপিছত ইয়াত কোৱা হৈছে যে অবশ্য এই নিয়ম কেৱল পেনশনাৰ সকলৰ বাবেহে অৰ্থাৎ চাকৰিৰ পৰা অৱসৰৰ পিছত যিসকল লোকে পেনশন লাভ কৰে তেওঁলোকে নিজৰ ষ্টেট বেংকৰ শাখাত অহা 30 নৱেম্বৰৰ ভিতৰত লাইফ সাৰ্টিফিকেট জমা দিব লাগিব জাৰি কৰা জাননী অনুসৰি 30 নৱেম্বৰৰ ভিতৰত যদি পেনশনাৰ সকলে নিজৰ লাইফ সাৰ্টিফিকেট বেংকত জমা নিদিয়ে তেতিয়া পেনশনৰ টকা উলিয়াব নোৱাৰিব আনহাতে ভাৰতীয় ষ্টেট বেংকে এক টুইটৰ জৰিয়তে জনোৱা অনুসৰি ভাৰতীয় ষ্টেট বেংকৰ যিকোনো শাখাতে পেনশনাৰ সকলে লাইফ সাৰ্টিফিকেট জমা কৰিব পাৰিব ইয়াৰ উপৰিও ডিজিটেল মাধ্যমৰ জৰিয়তে ঘৰৰ পৰাও পেনশনাৰ সকলে নিজৰ লাইফ সাৰ্টিফিকেট জমা কৰিব পাৰিব তাৰোপৰি আধাৰ চেণ্টাৰৰ পৰাও লাইফ সাৰ্টিফিকেট জমা কৰিব পাৰিব পেনশনাৰ সকলে তো ফ্ৰেন্ড আজিলৈ ইমানেই আছিল যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শেয়াৰ কৰি জনাই দিয়ক যে 30 নৱেম্বৰৰ ভিতৰতে এই লাইফ সাৰ্টিফিকেটটো জমা দিবলৈ কোৱা হৈছে নহলে যদি আপোনালোকে যদি জমা নিদিয়ে তেতিয়াহলে আপোনালোকৰ সেই পেনশনৰ পইচাখিনি আপোনালোকে উড্ডেল কৰিব নোৱাৰিব তো ফ্ৰেন্ড আজিলৈ ইমানেই